আখলৰ জুতিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি একেবাৰে কম মছলাৰে ৰন্ধা লোকেল মুৰ্গী মাংসৰ এটা ৰেচিপি লৈ আহিছোঁ। তেন্তে আহক ভিডিঅ'টোলৈ আগবাঢ়ো। প্ৰথমে মই মাংসখিনিত নিমখ, আদা নহৰুৰ পেষ্ট, হালধি, অলপ জিৰা গুড়ি, অলপ ধনিয়া পাউডাৰ আৰু অলপ মিঠাতেল দি কিছু সময়ৰ বাবে মেৰিনেট কৰি থৈ দিলোঁ। এতিয়া মই কেৰাহীখন গৰম কৰি অলপ মিঠাতেল তাতে গৰম হ'বলৈ দিলোঁ আৰু গৰম হোৱাৰ পিছত তেজপাত 3টা মই তাতে দি দিছোঁ। তাৰ পিছতে কাটি থোৱা 2টা ডাঙৰ চাইজৰ পিঁয়াজখিনিও দি লৈ কিছু সময় ভাজি ল'লোঁ। অলপ সময় ভাজি লোৱাৰ পিছতে 1 চামুচ নিমখ দি দিছোঁ। মই আগতে মেৰিনেট কৰোঁতেও নিমখ দিছিলোঁ, সেইকাৰণে এতিয়া বৰ বেছি দিয়া নাই। পিঁয়াজখিনি আধা ভজা হওঁতে এতিয়া কেঁচা জলকীয়া 4-5টামান কাটি দি দিছোঁ। জলকীয়াটো আপোনালোকে কম বেছি পৰিমাণে লৈ ল'ব। মই অলপ জ্বলা বেছিকৈ খাওঁ বাবে জলকীয়া 4-5টামান দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে বেছিও কৰিব পাৰে আৰু কমো কৰিব পাৰে। পিঁয়াজখিনি প্ৰায় 80% মান ভাজি লোৱাৰ পিছত মই এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি তাত দি দিলোঁ। মাংসখিনি ভালদৰে ভাজি ল'ম। মাংসখিনি মেৰিনেট কৰোঁতে হালধি অলপ কম হৈছিল, সেইকাৰণে মই পুনৰ অলপ হালধি দি দিছোঁ। হালধিখিনি দি অলপ ভাজি লোৱাৰ পিছত মই এতিয়া নহৰু আদাৰ পেষ্টটো দি দিছোঁ আৰু নহৰু আদাৰ পেষ্টটো দি লোৱাৰ পিছত মই পুনৰ ভালদৰে অলপ ভাজি ল'লোঁ। এতিয়া মই ইয়াত আধা চামুচমান ৰেড চিলি পাউডাৰ দি দিছোঁ। এইটো কমপ্লিটলি অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিবও পাৰে বা নিদিবও পাৰে। এতিয়া মই গোটেইখিনি মিক্স কৰি ভালদৰে ভাজি ঢাকোন লগাই অলপ সময়ৰ বাবে সিজিব দিলোঁ। প্ৰায় 5 মিনিটমানৰ পিছত এয়া ঢাকোনখন খুলি আপোনালোকে দেখিবলৈ পাইছে মাংসখিনিৰ পৰা সুন্দৰকৈ পানী ওলোৱা ষ্টাৰ্ট কৰিছে। মই কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নাই, এয়া মাংসৰ পৰাই ওলোৱা পানী। এতিয়া মই অলপ ভালদৰে লৰাই মই পুনৰ ঢাকোন লগাই অলপ সময় সিজিব দিম। তিনি 4 মিনিটমানৰ পিছত ঢাকোনখন খুলি এয়া আমাৰ মাংসখিনিৰ যিখিনি পানী আছিল অলপ অলপ শুকাবলৈ ধৰিছে আৰু এনেদৰে শুকুৱাতে মই এতিয়া কাটি থোৱা আলুকেইটাও দি দিলোঁ। এতিয়া আলুখিনি দি মই একেলগে লৰাই লৈ আকৌ ঢাকোন লগাই গেছটো একেবাৰে ল' ফ্লেমত ৰাখি প্ৰায় 10 মিনিটমানৰ বাবে ৰাখি দিলোঁ।
10 মিনিট মানৰ পিছত আলু আৰু মাংস প্ৰায় সিজি যোৱাত মই এতিয়া গৰম পানী অলপ দি পুনৰ ঢাকোন লগাই হাই ফ্লেমত ভালদৰে উতলিবলৈ ৰাখি দিলোঁ। এতিয়া ইয়াত মই খুন্দি লোৱা গৰম মছলাখিনি দি দিলোঁ। মছলাখিনি দি ঢাকোন লগাই অলপ সময় ভালদৰে উতলিবলৈ ৰাখি দিলোঁ। 5 মিনিটমানৰ পিছত এয়া আমাৰ ৰেডি হৈ গ'ল লোকেল মুৰ্গীৰ জোল। একেবাৰে সহজ, আপোনালোকে ঘৰত ট্ৰাই কৰি চাব। ইমান বেছি কষ্টৰ প্ৰয়োজন নহয় আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আশা কৰোঁ আজিৰ ৰেচিপি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল। যদি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু নতুন হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল বুটনটো টিপি দিবলৈ নাপাহৰিব। পুনৰ এটি নতুন ৰেচিপি ভিডিঅ'ৰে লগ পাম আমাৰ নেক্সট ভিডিঅ'ত। আজিলৈ আহিছোঁ, ধন্যবাদ।